প্ৰিয় ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ'ৰ জৰিয়তে আমি অনুশীলনী আৰ চিক্সত দিয়া প্ৰশ্নসমূহ সমাধান কৰিম এক নম্বৰ প্ৰশ্ন এটা আয়তৰ দিশ বাৰ চেণ্টিমিটাৰ আৰু পষ্ট ছয় চেণ্টিমিটাৰ হ'লে আয়তৰ পৰিসীমা আৰু কালি নিৰ্ণয় কৰা এই প্ৰশ্নটোত আমাক আয়তৰ দিশ আৰু পষ্ট দিয়া আছে আৰু আয়তৰ পৰিসীমা আৰু কালি নিৰ্ণয় কৰিব দিছে প্ৰথমতে আমি আয়তৰ পৰিসীমা আৰু কালিৰ সূত্ৰ দুটা জানি লওঁ তাৰপিছত আমি এই প্ৰশ্নটো সমাধান কৰিম আয়তৰ পৰিসীমাৰ সূত্ৰটো হ'ল দুই পূৰণ দিশ যীঘক আমি এল বুলি ধৰিম এল মানে হ'ল লেন্থ আৰু পষ্টকামী বি বুলি ধৰিম বি মানে হ'ল ব্ৰেড আয়তৰ পৰিসীমাৰ সূত্ৰটো হ'ব টু হ'ল এল প্লাছ বি আৰু আয়তৰ কালিৰ সূত্ৰটো হ'ল দিশ পূৰণ পষ্ট দীঘক আমি এল বুলি ধৰিম এল মানে লেন্থ আৰু পষ্টকামী বি বুলি ধৰিম বি মানে হ'ল ব্ৰেথ আয়তৰ কালী সূত্ৰটো হ'ল এল পূৰণ বি এতিয়া আমি এই প্ৰশ্নটো সমাধান কৰিম আমাক দিয়া আছে দিশ বাৰ চেণ্টিমিটাৰ আৰু পষ্ট চাৰি চেণ্টিমিটাৰ দিশ মানে এল বাৰ চেণ্টিমিটাৰ আৰু পষ্ট বি চাৰি চেণ্টিমিটাৰ এতিকে আয়তৰ পৰিসমূহ হ'ব টু হ'ল এল প্লাছ বি দুই পূৰণ দিশ য দীঘৰ মান দি আছে বাৰ আৰু পষ্টৰ মান দি আছে চাৰি বাৰ আৰু চাৰিজোকলৈ আহি পাম ষোল্ল ষোল্ল আৰু দুই পূৰণ কৰিলে আমি পাম বত্ৰিছ এতিয়কে আয়তৰ পৰিসীমা হ'ব বত্ৰিছ চেণ্টিমিটাৰ এতিয়া আমি আয়তৰ কালি নিৰ্ণয় কৰিম আয়তৰ কালি সূত্ৰটো হ'ল দীঘ পূৰণ পষ্ট এল পূৰণ বি দিশ দিয়া আছে বাৰ চেণ্টিমিটাৰ আৰু পষ্ট দিয়া আছে চাৰি চেণ্টিমিটাৰ বাৰ আৰু চাৰিওপূৰণ কৰি পাম আঠচল্লিছ আয়তৰ কালি হ'ব আঠচল্লিছ বৰ্গ চেণ্টিমিটাৰ এতিয়া দুই নম্বৰ প্ৰশ্ন এটা আয়তৰ পোষ্ট পাঁচ চেণ্টিমিটাৰ আৰু দিশ পষ্টৰ তিনিগুণ আয়ত্তৰ পৰিসীমা আৰু কালি নিৰ্ণয় কৰা এই প্ৰশ্নটোত আমাক আয়ত্তৰ প্ৰশ্ন দিয়া আছে আৰু কৈছে দিশটো পষ্ট তিনিগুণ পষ্ট যদি পাঁচ চেণ্টিমিটাৰ হয় দিশ কিমান হ'ব দিশ পষ্টৰ তিনিগুণ তাৰমানে আমি পষ্টক তিনিৰে পূৰণ কৰিব লাগিব প্ৰশ্নৰ মানটো দিয়া আছে পাঁচ পাঁচক আমি তিনিৰে পূৰণ কৰিলে আমি পাম পোন্ধৰ দিশ হ'ব পোন্ধৰ চেণ্টিমিটাৰ প্ৰশ্নটোত দিয়া আছে পষ্ট পাঁচ চেণ্টিমিটাৰ প্ৰশ্ন মানে বি পাঁচ চেণ্টিমিটাৰ আৰু কৈছে দিশ পষ্টৰ তিনিগুণ পষ্ট যদি পাঁচ চেণ্টিমিটাৰ হয় পাঁচৰ তিনিগুণ হ'লে পোন্ধৰ হ'ব দিশ হ'ব পোন্ধৰ চেণ্টিমিটাৰ মানে পাঁচক আমি তিনিহে পূৰণ কৰিছোঁ পাঁচক তিনিহে পূৰণ কৰিলে আহি পাওঁ পোন্ধৰ দিশ হ'ব পোন্ধৰ চেণ্টিমিটাৰ এতিয়া আমি আয়তৰ পৰিসীমা আৰু কালি নিৰ্ণয় কৰিম আয়তৰ পৰিসীমাৰ সূত্ৰটো হ'ল দুই পূৰণ দিশ যোগ পষ্ট দিশ আছে পোন্ধৰ চেণ্টিমিটাৰ আৰু পষ্ট আছে পাঁচ চেণ্টিমিটাৰ পোন্ধৰ আৰু পাঁচ যোগ কৰিলে আমি পাম বিছ বিছ আৰু দুই পূৰণ কৰিলে আমি পাম চল্লিছ আয়তৰ পৰিসীমাটো হ'ল চল্লিছ চেণ্টিমিটাৰ আৰু আমাক আয়তৰ কালি নিৰ্ণয় কৰিব দিছে আয়তৰ কালি সূত্ৰটো হ'ল দিশ পূৰণ পষ্ট দিশ আছে পোন্ধৰ চেণ্টিমিটাৰ আৰু পষ্ট আছে পাঁচ চেণ্টিমিটাৰ পোন্ধৰ আৰু পাঁচ পূৰণ কৰিলে আমি পাম পঁচাতটোৰ আয়ত্তৰ কালি হ'ব পঁচাটোৰ বৰ্গ চেণ্টিমিটাৰ এতিয়া তিনি নম্বৰ প্ৰশ্ন সাত চেণ্টিমিটাৰ জোখৰ বাহুৰ বিশিষ্ট বৰ্গ এটাৰ কালি নিৰ্ণয় কৰা আমাক এটা বৰ্গৰ বাহুৰ মাহ দিয়া আছে সাত চেণ্টিমিটাৰ আৰু বৰ্গটোৰ কালি নিৰ্ণয় কৰিছে বৰ্গৰ কালি সূত্ৰটো আমি জানো বাহু পূৰণ বাহু সেই সূত্ৰটো প্ৰয়োগ কৰি আমি এই প্ৰশ্নটোৰ সমাধান কৰিম দিয়া আছে বাহুৰ মাহ সাত চেণ্টিমিটাৰ এতেকে বৰগতৰ কালি হ'ব বাহু পূৰণ বাহু বাহুৰ যোগ দিয়া আছে সাত সাত আৰু সাত পুৰণ কৰিলে নিপাম ঊনপঞ্চাছ এতেকে বৰগতৰ কালি হ'ব ঊনপঞ্চাছ বৰ্গ চেণ্টিমিটাৰ এতিয়া চাৰি নম্বৰ প্ৰশ্ন এটা সমান্তৰিকৰ বাহু এটাৰ যোগ ছয় চেণ্টিমিটাৰ যদি এই বাহু সাপেক্ষে সামান্তৰিক উচ্চতা চেণ্টিমিটাৰ হয় তেন্তে ইয়াৰ কালি কিমান হ'ব এই প্ৰশ্নটোত আমাক সমান্তৰিত কালি নিৰ্ণয় কৰিব দিছে প্ৰথমতে আমি সামান্তৰিকৰ কালিৰ সূত্ৰটো জানি লওঁ তাৰপিছত আমি এই প্ৰশ্নটো সমাধান কৰিম সমান্তৰিকৰ কালিৰ সূত্ৰটো হ'ল ভূমিপূৰণ উচ্চতা ভূমিক আমি বি বুলি ধৰিম বি মানে হ'ল ব্ৰেড আৰু উচ্চতাক আমি এছ বুলি ধৰিম এছ মানে হ'ল হাইট সমান্তৰিকৰ কালি সূত্ৰ হ'ল ভূমি পূৰণ উচ্চতা এই সূত্ৰটো ব্যৱহাৰ কৰি আমি এই সমান্তৰিতৰ কালি নিৰ্ণয় কৰিম আমাক এই প্ৰশ্নটোত দিয়া আছে ভূমিৰ জগ ছয় চেণ্টিমিটাৰ ভূমি বি ছয় চেণ্টিমিটাৰ আৰু উচ্চতা এছ তিনি চেণ্টিমিটাৰ এতিয়ে সামান্তৰিত্তৰ কালি হ'ব ভূমিপূৰণ উচ্চতা ভূমি হ'ল ছয় চেণ্টিমিটাৰ আৰু উচ্চতাটো হ'ল তিনি চেণ্টিমিটাৰ ছয় আৰু তিনি পূৰণ কৰি আমি পাম ওঠৰ এতিকে সমান্তৰিতৰ কালি হ'ব ওঠৰ বৰ্গ চেণ্টিমিটাৰ এতিয়া পাঁচ নম্বৰ প্ৰশ্ন এটা সামান্তৰিকৰ এডাল কৰ্ণৰ যশ আঠ চেণ্টিমিটাৰ আৰু ইয়াক সাধাৰণ ভূমি হিচাপে থকা ত্ৰিভুজ দুটাৰ পতীতৰে উচ্চতা চাৰি চেণ্টিমিটাৰ হ'লে সামান্তৰিত কালি নিৰ্ণয় কৰা এই প্ৰশ্নটোত আমাক এটা সামান্তৰিকৰ এডাল কৰ্ণৰ যশ আঠ চেণ্টিমিটাৰ দিয়া আছে আৰু সেই কৰ্ণডালে সামান্তৰিতটোত দুটা ত্ৰিভুজত ভাগ কৰিছে আৰু সেই দুটা ত্ৰিভুজৰে উচ্চতাটো হ'ল চাৰি চেণ্টিমিটাৰ আৰু আমাক এই সামান্তৰিত কালি নিৰ্ণয় কৰিব দিছে প্ৰথমতে আমি চিত্ৰটোৱে আঁকি লওক তাৰপিছত আমি প্ৰশ্নটো সমাধান কৰিম ধৰি লোৱা এইটো এটা সামান্তৰিক আৰু এইডাল হ'ল সামান্তৰিকৰ কৰ্ণ এই কৰ্ণডালৰ যোগ দিয়া আছে আঠ চেণ্টিমিটাৰ তোমালোকে যদি ভালকৈ চোৱা ইয়াতে দেখিবলৈ পাবা এই কৰ্ণডালে এই সামান্তৰিকটোক দুটা ত্ৰিভুজত ভাগ কৰিছে এইটো এটা ত্ৰিভুজ আৰু এইটো এটা ত্ৰিভুজ এই দুটা ত্ৰিভুজৰে উচ্চতাটো দিয়া আছে চাৰি চেণ্টিমিটাৰ এই ত্ৰিভুস্তুৰ উচ্চতাটো লৈছোঁ আমি চাৰি চেণ্টিমিটাৰ এতিয়া আমাক এই প্ৰশ্নটোত এই সামন্তুৰ কালি নিৰ্ণয় কৰিব দিছে প্ৰথমতে আমি কি কৰিম এই ত্ৰিভুস্তুৰ কালি উলিয়াম ত্ৰিভূষৰ কালিৰ সূত্ৰ হ'ল হাঁহ পূৰণ ভূমি পূৰণ উচ্চতা আমি ভূমিৰ যোগ জানো আৰু উচ্চতাটোৰ যোগ জানো আমি এই ত্ৰিভুজৰ কালি উলিয়াব পাৰিম আমি এই দুটা ত্ৰিভুজৰ কালি যেতিয়া যোগ কৰি দিম তেতিয়া আমি এই সামন্ত কালি পাম বা আমি এনেকুৱাকৈ কৰিব পাৰোঁ এই ত্ৰিভুজৰ কালিক যদি আমি দুইৰেই পূৰণ কৰোঁ তেতিয়া আমি এই সামান্তৰিত কালি পাম আমি চিত্ৰটোৰ পৰা লিখিব পাৰোঁ ত্ৰিভুজৰ ভূমিৰ যোগ হ'ল আঠ চেণ্টিমিটাৰ আৰু ত্ৰিভুষ্টৰ উচ্চতাটো যোগ হ'ল চাৰি চেণ্টিমিটাৰ এতিয়া ত্ৰিভুজৰ কালি হ'ব হাঁহ পূৰণ ভূমিপূৰণ উচ্চতা ভূমিৰ যেণ্টিমিটাৰ আৰু উচ্চতাটো হ'ল চাৰি চেণ্টিমিটাৰ আমি কাটিব পাৰোঁ আঠ আৰু দুই পূৰণ ক্লাইমি পাম ষোল্ল বৰ্গ চেণ্টিমিটাৰ এতিয়া ত্ৰিভুসৰ কালি হ'ল ষোল্ল বৰ্গ চেণ্টিমিটাৰ আমি এই ত্ৰিভুসৰ কালি পালোঁ ষোল্ল বৰ্গ চেণ্টিমিটাৰ আমি এই দুটা ত্ৰিভৰ কালি যোগ কৰিলে আমি এই সমান্তৰ ঋতুৰৰ কালি পাম বা আমি কি কৰিম দুইৰে এই ষোল্ল চেণ্টিমিটাৰ পূৰণ কৰি দিলে আমি এই সমান্তৰ ঋতুৰ কালি পাম এতিয়া সমান্তৰিতুৰ কালি হ'ব দুই পূৰণ ষোল্ল বৰ্গ চেণ্টিমিটাৰ ষোল্ল আৰু দুই পূৰণ কৰি আমি পাম বত্ৰিছ সমান্তৰ ঋতুৰ কালি হ'ল বত্ৰিছ বৰ্গ চেণ্টিমিটাৰ